हेलो एवरीवन की खबर निश्चय भाले चागे मोर बर्तमान भाले आपनालोके जदि मोर भिडिओ चाइ आछे तेतियाहले वेलकाम एंड वेलकाम बैक टू माय यूट्यूब चैनल। आज भाविलो आपनालोकर लगत एटा रेसिपि शेयर करो आरो रेसिपिटो हल पैन फ्राइड मोमो रेसिपि। मनु केनेके बनालो हे आपनालोकर लगत शेयर करिब बिचारिसु। बोलो भिडिओটো स्टार्ट करो। এখন কেৰাহী মই গৰম হ'বলৈ দি লৈ তাতে মই ৰিফাইন অইল অলপ গৰম হ'বলৈ দিছো আৰু গৰম হোৱাৰ পাছত মই তাতে অলপমান নহৰু ভালদৰে থেতেলিয়াই দি দিছো আৰু ইয়াতে মই এতিয়া সৰু সৰুকৈ কাটি ৰখা পিয়াজখিনিও এড কৰি দিছো আৰু এই পিয়াজখিনিৰ লগতে মই বিলাহী অলপো সৰু সৰুকৈ কাটি এড কৰি দিছো আৰু এতিয়া মই বিলাহী পিয়াজ আদা নহৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম আৰু মই শুকান জলকীয়া কেইটামান ভিজাই ৰাখি খুন্দি পেলাইনি মই ইয়াতে দি দিছো যাতে স্পাইসি ফ্লেভাৰটো আহিবৰ কাৰণে আৰু ইয়াতে মই এতিয়া চেনি অলপ আৰু অলপমান নিমখ এড কৰিছো আৰু এইটো বহুত বেছি মানে সোৱাদযুক্ত হ'বৰ কাৰণে বা স্পাইসি দেখিবৰ কাৰণে মই অলপমান সয়া সসো এড কৰিছো আৰু ইয়াতে মই এতিয়া টমেটো সস অলপ এড কৰি দিছো আৰু এইখিনি ভালদৰে লৰাই মেলি ইয়াতে মই পানী জোখমতে এড কৰি দিছো আৰু আনফালে আন এখন কেৰাহী পাতি লৈ তেল অলপ গৰম হ'বলৈ দি লৈ তাতে মই যোনখিনি বইল কৰি ৰাখিছিলো মমৰ ষ্টাফিং সেইখিনি মই ভালদৰে ফ্ৰাই কৰি ললো আৰু এতিয়া এই বেটাৰখিনি যে মই ৰেডি কৰি ৰাখিছিলো সেই বেটাৰখিনিত মই ফ্ৰাই হোৱা মমখিনি ধুনীয়াকৈ যোগ কৰি দিলো। এয়া মোৰ পেন ফ্ৰাই মমো ৰেচিপি হৈ গ'ল আৰু এইখিনি খাবলৈ বহুতেই বেছি সোৱাদযুক্ত আছিল আৰু আজি সন্ধিয়া আমি দুইজনে বহি পেন ফ্ৰাইড মমোৰ ৰেচিপিটো খাই চালো আৰু সঁচাকৈ বহুত বেছি ভাল লাগিলে আৰু আমাৰ আজি সন্ধিয়াৰ ইভিনিংটো বহুত ধুনীয়াকৈ পাৰ হ'ল। আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট সাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব চেনেলটো। আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। বাই বাই।